মোৰ অতিকে যদিও তেওঁৰ বিয়োগে মোক শোকাহত কৰি ৰাখিছে কিন্তু তেওঁৰ যিটো মনোবল দুদিন আগলৈকে মোৰ লগত যোগাযোগত আছে দুদিন আগলৈকে তেওঁ বাতৰি কৰিছে জানো মই তেওঁ ফুটেজখিনি বেলেগে গোটাই দিছে কিন্তু তেওঁ বিশ্বনাথ শুই শুই বাতৰিটো লিখিছে আৰু এইটো তেওঁ যেতিয়া বাহিৰত অপাৰেশ্যন হৈছিল সেই সময়তো তেওঁ চিকিৎসালয়ৰ বিশ্বনাথ বহি বাতৰিটো কৰিছিল ফটোখিনি ইয়াৰ পৰা লৈ গৈছিল এইটো মই কণ্টিনিউ কৰিবলৈ তেখেতক কৈছিলোঁ আৰু কিন্তু কৈ দিলে সব কথা সম্ভৱ নহয় মই হয়তো অসুস্থ অৱস্থাত এইখিনি কৰিব নোৱাৰিলোঁহেঁতেন বিকাশ শৰ্মাৰ যিটো মনোবল আৰু বিকাশ শৰ্মাই সৰ্বক্ষেত্ৰ বিচৰণ কৰি মানুহৰ মাজত যিটো সংযোগ স্থাপন কৰিব পাৰিছিল যিদৰে সমাজ এখন বৰ্তি থাকিবলৈ হ'লে আমাক অৰ্থনীতি সংস্কৃতি বৌদ্ধিক বিকাশ আৰু বিভিন্ন স্তৰৰ লোকৰ কৃষকৰ পৰা উদ্যোগপতিলৈ সকলোৰে সহযোগিতাৰ প্ৰয়োজন আমাৰ ইতিহাস ভূগোল বুৰঞ্জী মানে আমাৰ জনগাঁথনি এই সকলোখিনি আয়ত্ব কৰাৰ প্ৰয়োজন প্ৰতিটো শ্ৰেণীৰ লোকৰ সৈতে যিটো সংযোগ স্থাপন কৰাৰ প্ৰয়োজন মই ভাবোঁ বিকাশে সেইটো 100% সম্পূৰ্ণ কৰিবলৈ সক্ষম হৈছিল কাৰণে তেওঁ জ্যোতি লোহাৰ হত্যাকাণ্ডক এক মানে কেন্দ্ৰীয় চোৰাংচোৱা সংস্থাৰ দৰে গোটেই তথ্য উদঘাটন কৰি ইয়াৰ এছপিজনক গ্ৰেপ্তাৰ হ'বলৈ বাধ্য কৰাইছিল এয়া হ'ল তেওঁৰ অনুসন্ধানমূলক সাংবাদিকতা আৰু তেওঁৰ ৰহস্যঘন উপন্যাসৰ যি আধাৰ তাক তৈয়াৰ কৰি দিছিল সেইটোৰ জৰিয়তে তেওঁ বিস্ময়ত ডিটেক্টিভ ছিৰিজ লিখিছিল সেইটোৰ জৰিয়তে তেওঁ প্ৰথমখন হেৰিয়ে উপন্যাসেই সম্ভৱ ডিটেক্টিভ উপন্যাস লিখিছিল শিশু উপন্যাস এইটোৰ জৰিয়তে মই ভাবোঁ সাংবাদিকতাৰো পৰম ধৰ্ম সেইকাৰণেই কমিউনিকেশ্যন এণ্ড জাৰ্ণেলিজিম বুলি কোৱা হয় আৰু কমিউনিকেশ্যন এণ্ড জাৰ্ণেলিজিম কৰিলেই নহ'ব পঢ়িলেই নহ'ব সঁচা অৰ্থত পিপুলছ ৰিলেশ্যনটো কণ্টেক্ট কমিউনিকেশ্যন এণ্ড কানেকশ্যন এই বস্তুকেইটাক যদি আৱৰি ধৰিব নোৱাৰে তেনেহ'লে সমাজৰ সৰ্বস্তৰৰ লোকৰ মাজত কোনো ব্যক্তি কেতিয়াও সৰ্বকালৰ বাবে তেওঁৰ প্ৰভাৱে মানুহক সন্মোহিত কৰি ৰাখিব নোৱাৰে মই ভাবোঁ বিকাশ শৰ্মাৰ এই 4টা দশকৰ সাংবাদিকতা আৰু তেওঁৰ মৌলিক যি লিখনি এই লিখনিসমূহে প্ৰজন্মৰ পিছত প্ৰজন্মলৈ সকলোকে উদ্বুদ্ধ কৰি ৰাখিব কালি কুলদা কুমাৰ ভট্টাচাৰ্যৰ বিয়োগ হৈছে সেইগৰাকী এজন তেনে ব্যক্তি আছিল যি 4 দিন আগলৈকে সক্ৰিয় হৈ আছিল আৰু তেওঁ সকলো কাম শেষ কৰি থৈ গৈছিল এওঁ এই উচৰ্গা কৰা কিতাপখন পৰ্যন্ত শেষ কৰি গৈছিল কুলদা ভট্টাচাৰ্যই তেওঁৰ জীৱনী গ্ৰন্থৰ বেতুপাতটো পৰ্যন্ত ফাইনেল কৰি থৈ গৈছিল তেওঁৰ বডিটো উইল কৰি থৈ গৈছিল তেওঁ বেলেগ এখন উইল কৰি তেওঁৰ যি বৌদ্ধিক সম্পত্তি আছিল সেইখিনি কোনে পাব সেইখিনি লিখি থৈ গৈছিল সূৰ্য সমলয়লৈ যে তেওঁক নিব লাগিব এই কথাখিনি কৈছিল তেওঁ জীৱননাথ সামৰাৰ কথাখিনি গম পায়ো যোৰহাটত তেওঁ চিনেমাৰ অভিনয় কৰিবৰ কাৰণে জয়মতী মঞ্জু বৰাই কৰা জয়মতীত অভিনয় কৰাৰ কাৰণে মানসিকভাৱে প্ৰস্তুত হৈ ৰেডি হৈ আছিল কিন্তু তাৰ মাজতে এইখিনিও কৰি গৈছিল আৰু বিকাশ শৰ্মায়েও দেওবাৰে মঙলবাৰে তেওঁৰ মৃত্যু হৈছে দেওবাৰলৈকে তেওঁ নিৰন্তৰ নিউজ লিখিছিল এই আকৰ্ষণতে তেওঁৰ প্ৰতি থকা গভীৰ শ্ৰদ্ধাৰ বাবে মই আহিলোঁ আহি অত্যন্ত ভাল লাগিল যে তেওঁক পঢ়োৱা প্ৰাথমিক বিদ্যালয়ৰ আদিগুৰুজনাৰ পৰা আৰম্ভ কৰি এই অঞ্চলৰ জ্যেষ্ঠ কনিষ্ঠ সকলো উপস্থিত হৈছে আপোনালোক সকলোকে মই ইয়াৰ বাবে ধন্যবাদ জনাইছোঁ আৰু মই ভাবোঁ অসমত বিকাশ শৰ্মাৰ যিটো মৃত্যু অসুস্থ হৈ উঠাৰ পৰা মৃত্যুৰ দিনটোলৈকে গোলাঘাটবাসী ৰাইজেই নহয় অসমৰ সচেতন ৰাইজে বিকাশ শৰ্মাক যেনেকৈ আৱৰি ৰাখিলে মই ভাবোঁ অসমৰ সমূহ সাংবাদিকক ৰাইজে যদি তেনেদৰে আৱৰি ৰাখে তেনেহ'লে জ্যোতি লোহাৰ হত্যাকাণ্ডৰ দৰে হত্যাকাণ্ডৰ ৰহস্য উদঘাটন কৰিবলৈ সকলো সাংবাদিকে প্ৰেৰণা পাব আৰু এক গণমুখী সৎ সাংবাদিকতাৰ মানে অনুপ্ৰেৰণা প্ৰেৰণাৰ স্ৰোত প্ৰজন্মৰ পিছত প্ৰজন্মলৈ প্ৰবাহিত হ'ব।